মইতো সৰুৰ পৰাই ধুনীয়া চাচুৰা কা কানি আপোনাৰ কথা ধৰি নে কৈছো এই লাইকীটো কথা কৈছো কি একদম এই ধুনীয়া হাঁহিছে ধুনীয়া হাঁহিছে সেইবিলাক চাই থাক আহিছে সেইবিলাকে চাই থাক এইবিলাক চোৱা নাই আপুনি ভুল বুজি আছে আৰে মাইকী ঘৰত আহিছো নেখি কিনে কি দেখিম কি বাট কহে আপুনি বুজা নাই কথাটো এতিয়া মই এই বিহুকে সময়ত মই আহিছো বিহুকে বতৰ মই আহিছো তই গান বিহুৰ বতৰ নিৰ্বাচনো আহিছে ন এই নিৰ্বাচন অহা নাই মই অকলে আহিছো নাই নিৰ্বাচন আহিছে ন

গানা গহি নিদিয়ে গান গাই গানা গাই তাকেতো মই কহি আছো আৰে অসমত মই আহিছো অসমীয়া লাইকী চাদি কাঢ়িছো ত অসমত মই ধুনীয়াছে মই অসমীয়া শিকিছো ত অসমীয়া মই গান এটা গাই দিও অসমীয়া খোৱা পিন্ধা কি কৰে আৰে কোচবি নাকো ইয়াত নে মানে মই এই বিয়া পাতাটো বিজনেচ বুলি ভাবি লৈছো বিজনেচ হা বিয়া পাতাটো বিজনেচ কেনেকৈ মই পাঁচজনী বিয়া পাতিছো অ চাৰ্কাৰেটো আঁচনিটো দি থাকে আঁচনিটো কাক দিয়ে

সেইটো পাব ভাল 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 বিহুৰ বিষয়ে কব লাগিব মই পাইলে একো বিহুক গঢ়ি দিছো বিহু নগহে বিহু গান গা বহি কঢ়িয়াইছো ঠিক আছে আনিছে এইবিলাক হাগা লাগিছে নেকি আপোনাৰ না নাছে গানাটো খেক কৰিব দিয়ক নীতি মুগাৰ কাপাথু পাহিনী আপোনালোকৰ অসম কা একো কবিতা আছে বহুত ফেমাচ কবিতা আচ্ছা ত অসমৰ কবিতাটো মই মানে অসমতে ফেমাচ নাই কাৰা তামাৰ ভোজপুৰী মই ফেমাচ কৰি দিছো আচ্ছা ভোজপুৰীত ফেমাচ হৈ গৈছে অসমীয়া কবিতা আমি শুনিব বিচাৰিছো লেখিনি

গিলে হনিক উঠা উঠা কে বাট চল কাই চান লাগিছে মালাই মাৰ কেৰাট ভাল লাগিছে আচ্ছা এতিয়া বিহুৰ বিষয়ে কি জান বিহু তই বিহুত বহুত ো কিয় আছো বাপতি চাহোন যিটো বিহু জাতীয় উৎসৱটো আছে বহুত তাকত বাৰ বস্তু আছে বস্তু আছে অ বহুত বাৰ আছে ত বিহু ত বিহু হৈছে আপোনাৰ তিনটা

গৰু এগবিধ পোহনীয়া জন্তু আছে গৰুকা চাৰিটা টং আছে গৰুকা দুইটা অখ আছে গৰুৰ গাখীৰ বিহু যেতিয়া মানে পথাৰত মানে কি কৰে চাকিটো মানে যেতিয়া খেতিটো উগি যায় তেতিয়া চাকিটো দিয়ে খেতিটো উগিলেতো চচৰা জীৱ জন্তুটো আহিবই ছাগলী আৰু গৰুটো আহিবই তৰু খুত আহি যায় আৰু কি বিহু ত্ৰিছৰাবা বিহু আছে খানে বালা বিহু ভোগালী বিহু খানে বালা বিহু খাবই লাগে ত' আমি বিহুৰ দিনাখন ৰাতিপুৱা যেতিয়া আহি যাও গৰুকাৰ দুই অখ আছে গৰু গাখীৰটো পুষ্টিকৰ খাদ্য হৈ গৈছে আমি গৰুৰ ৰচনা নুশুনো আৰু হা ইমান ইমান অত্যাচাৰ কৰিব নালাগে বিহুৰ ওপৰত নহয় নহয় মই কঢ়িয়াইছো মই ৰচনা নকওঁ অসমৰ মানে ঘৰ বাৰী উঠি যায় ঘৰ বাৰীটো উটি যায় তেতিয়া জীৱ জন্তু যেতিয়া জীৱ জন্তু উটি যায় ছাগলী আৰু গৰু ভি উটি যায় গৰু ত গৰু একবিধ পোহনীয়া জন্তু আছে গৰুকা চাৰিটা টং আছে গৰুকা একটা গৈ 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 গৰু গৰু নহয় জাতীয় সমস্যা কি আছে ফটা ফট কওক ঝক কহি আছো কঢ়িয়াইছো মই জাতীয় সমস্যা দুইটাৰ কথা কহা এইটো ডাঙৰ সমস্যা নিবনুৱা সমস্যা আছে এই সমস্যাটো আছে

যাও অ মানে মই আৰু ধুনীয়াকে প্ৰগ্ৰামটো চলাম বুলি ভাবিছিলো আপুনি মানে বহুত চচুৰা এই এখেতক মানে কিবা এটা প্ৰেছাৰৰ টেবলেট চেবলেট খুৱাই দিয়ক আপোনাৰ মৰি যাব প্ৰেছাৰ উঠি কিনে চচুৰা কবেই নেকি